হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু এক্সাম ক্ৰেকাৰ চ' গুড ইভিনিং টু এভৰি ওৱান আজি অলপ দেৰি হ'ল সদায় সাতটাৰ পৰা আঠটা বজাৰ ভিতৰত আহিবৰ কাৰণে মই চেষ্টা কৰিম যিহেতু দেৰি হৈ গ'ল আজি আৰু যিসকলে চাই আছে তেওঁলোকে ভইচটো যদি ভালকৈ শুনি আছে এটা কমেণ্ট কৰি দিব আৰু যদি কিবা প্ৰব্লেম পাইছে তেতিয়াহ'লেও এবাৰ ক'ব অ'কে আজি আমি আমাৰ বৈষ্ণৱ মুভমেণ্ট এণ্ড চুফি মুভমেণ্টৰ লগত ৰিলেটেড কেইটামান এম চি কিউ আজি আমি ডিচকাছ কৰিম অ'কে আপোনালোকৰ যোনখন হায়াৰ ছেকেণ্ডেৰী টেটৰ যোন পেপাৰ চি হয় তাৰ লগত ৰিলেটেড টপিক হ'ব এইটো চ' হেল্ল' এভৰি ওৱান হেল্ল' টিনা আজানিকা ছবি টীনা মোৰ বহুদিনৰ পাছত অনিতা কুমাৰী অ'কে বাকীসকলক মই দেখি থাকোঁ বাৰু অ'কে টিনা অ'কে চৰি চ' মেডিয়াবুল আছামৰ বৈষ্ণৱ মুভমেণ্ট এণ্ড ছফি মুভমেণ্টৰ কেইটামান এম চি কিউ আমি ডিচকাছ কৰিম অ'কে চ' কিছুমান এনেকুৱা ধৰণৰ যোনবিলাক ডাইৰেক্টলি ইয়াতে মই আনচাৰখিনি পুথ কৰি থোৱা আছে সেইখিনি আপোনালোকে ডাইৰেক্টলি মনত ৰাখি থ'লেও হ'ব হেল্ল' শিভা এন সমৃদ্ধি অ'কে অ'কে ভইচ ইজ অ'কে তেতিয়াহ'লে আমি কুৱেশ্যন নম্বৰ ওৱানৰ পৰা আৰম্ভ কৰোঁ ইন আছাম বৈষ্ণৱ মুভমেণ্ট ৱাজ লঞ্চ বাই বৈষ্ণৱ মুভমেণ্ট কোনে লঞ্চ কৰিছিলে বহুত সহজ প্ৰশ্ন হয় সকলোৱে জানে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে লঞ্চ কৰিছিলে ষোল্লশ চেঞ্চুৰীত ৰাইট ओके नेक्स्ट क्वेश्चन नम्बर टूत जाऊँ शंकरदेव प्रीस्ट डेलीवर द ऑफ़ अफ शंकरदेवे তেওঁলোকে চ শংকৰদেৱে ইউনিভাৰ্চেলহুড ই ডেলিভাৰ কৰিব বিচাৰে অকে কুৱেশ্যন নাম্বাৰ থ্ৰী নেম দ্যত্ৰ হুৱেৰ হিন্দু এণ্ড মুছলিম অফ দ্য ভেজ মিট টুগেডাৰ এট নামঘৰ ওৱান্স এ ইয়াৰ প্ৰে ফৰ কমন ৱেলফেয়াৰ এণ্ড চিয়াৰ প্ৰসাদ অকে এনেকুৱা এখন সত্ৰৰ নাম ক'ব লাগে যোনখন সত্ৰ হিন্দু আৰু মুছলিম সকলোৱে মিলি পেলাই একেলগে নামঘৰত বহে এবছৰৰ যিকোনো এটা দিনত আৰু তেওঁলোকে কমন ৱেলফেয়াৰৰ কাৰণে কথা পাতে নামঘৰত আৰু প্ৰসাদ তেওঁলোকে বিতৰণ কৰে বা প্ৰসাদ ভোগ কৰে অকে চ এনেকুৱা এখন সত্ৰ হৈছে কামৰূপৰ চামাৰীয়া সত্ৰ অকে নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ জিক্কিৰ ৱাজ কম্প'জ বাই জিক কোনে কম্পজ কৰিছিলে আমি জানো আজান ফকীৰ ৰাইট

চ' নেক্সট অপশ্যন দিয়া আছে বৈষ্ণৱ ছচাইটি হেজ থ্ৰী কম্পনেণ্ট বৈষ্ণৱ চচাইটিৰ যোনখন শংকৰদেৱে স্প্ৰেড কৰিছিলে সেই চচাইটিখনত তিনিটা কম্পনেণ্ট আছে এটা হৈছে নাম কীৰ্তন সত্ৰ আৰু নামঘৰ দিছ ইজ অলছ' কাৰেক্ট এণ্ড নেক্সট অপশ্যন চি ফাৰ্ষ্ট চত্ৰ ৱাজ চেটআপ বাই শংকৰদেৱ এট বাৰ্ডোৱা ইন ফৰটিন নাইণ্টি ফ'ৰ এ ডি অ'কে চ' ইয়াতে ট্ৰু ষ্টেটমেণ্ট কোনটো হয় সুধিছে চ' এ বি চি গোটেইকেইটাই আমাৰ শুদ্ধ উত্তৰ হয় ডেট ইজ অল অফ দ্য এব অপচন আৰ কাৰে নেক্সট আমি এইটো মনত ৰাখিব প্ৰথম সত্ৰখন বৰদোৱাত কোনটো খ্ৰীষ্টাব্দত চৈধ্যখন চৌৰান্নব্বৈ খ্ৰীষ্টাব্দত এখন এষ্টাব্লিছ হৈছিলেনশ্যন পৰম ব্ৰহ্ম পৰম ব্ৰহ্ম বৈষ্ণৱ মেণ্টৰ লগত ৰিলেটেড হয় পৰম ব্ৰহ্ম ইয়াৰ মিনিংটো কি হয় অকে পৰম ব্ৰহ্মৰ মিনিংটো কি হয় আমি তলৰ এইকেইটা অপশ্যনৰ পৰা বাছি উলিয়াব লাগে অপশ্যন এ অল পাৰ্ভেচিভ চুপ্ৰিম বিং ইন দ্য ফৰ্ম অফ বিষ্ণু চৰম ব্ৰহ্মৰ মিনিংটো হৈছে সকলো ধৰণৰ পাৱাৰ

অকে লুকিং ফৰ দ্য ফাৰ্ষ্ট আনচাৰটো দিব পাৰিব মই চাম আপোনালোকক পৰম বৰ্ম মানে হৈছে চুপ্ৰিম বিয়িং ইন দ্য ফৰ্ম অফ বিষ্ণু অকে যোনটো আমাৰ বেদত উল্লেখ আছে অকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন এ অল পাৰ্ভেচিভ চুপ্ৰিম বিয়িং ইন দ্য ফৰ্ম অফ বিষ্ণু চহুতে বি বুলি কৈছে বা অপশ্যন চি বুলি কৈছে বা বি বুলি কৈছে আমাৰ বি আৰু চি অপশ্যনটো নহয় কাৰণ এপচলিউট এণ্ড আনডিভাইডেড ডিভচন টুপ্ৰিম গড ইন দ্য ফৰ্ম অফ শ্ৰী কৃষ্ণা সেইটো আমাৰ পৰম ব্ৰহ্ম নুবুজাই সেইটো বুজাই এক শৰণ অ'কে এক শৰণ অপচলিউট এণ্ড আনডিভাইডেড ডিভচন টু দ্য চুপ্ৰিম বিং ইন দ্য ফৰ্ম অফ শ্ৰীকৃষ্ণ আৰু সেইটো বুজাই একচৰণ বা এক চৰণে বুজায় অকে য়েছ বিষ্ণু ইজ কাৰেক্ট নাম্বাৰ হ'ব অপচন এটো শুদ্ধকৃষ্ণা শ্ৰীকৃষ্ণ যদি হল হেতেন তেতিয়াহ'লে ইয়াৰ কম্প্ৰিহেঞ্চ পৰম ব্ৰহ্ম নহলহেতেন কম্প্ৰিহেঞ্চ হ'লহেতেন এক শৰণ ৰাইট নেক্সট কুৱেশ্যন নাম্বাৰ ছেভেন দ্য কম্প্ৰিহেনশ্যন সৎসংগ ইন ৰিগাৰ্ড টু বৈষ্ণৱ মুভমেণ্ট ইমপ্লাইজ এতিয়া সৎসংগ মানে কি হয় বৈষ্ণৱ মুভমেণ্টৰ লগত কোনটো ৰিলেটেড হয় সৎচংগ অপচন এ ফাৰ্নিটি অফ ভাৰ ফেটাৰনিটি অফ ট্ৰু ডিভাইন এজ এঞ্জয়ড বাই ভাগৱত পুৰাণা এণ্ড নাম কীৰ্তনা নেক্সট অপশ্যন বি অল পাৰ্ভেচিভ চুপ্ৰিম বিং ইন দ্য ফৰ্ম অফ বিষ্ণু এপচলিউট এণ্ড আনডিভাইডেড ডিভচন টু চুপ্ৰিম কৰ্ট ইন দ্য ফৰ্ম অফ শ্ৰীকৃষ্ণ অল অফ দিছ চ' কুৱেশ্যন নম্বৰ চেভেনৰ শুদ্ধ উত্তৰটো কি হ'ব সৎসংগ মানে কি হয় ৰিলেটেড টু বৈষ্ণৱ মমেণ্ট দ্য কম্প্ৰিহেনচন সৎসংগ ইমপ্লইজ ডেট কুৱেশ্যন নাম্বাৰ ছেভেনৰ শুদ্ধ উত্তৰটো কি হ'ব

শংকৰদেৱ ক্ৰিট ৱাজ কল ভাগৱত ভাগৱত ধৰ্ম আৰু এক শৰণ ধৰ্ম বিকজ শংকৰদেৱৰ যোনটো ক্ৰিট বা ৰিলিজন হয় ক্ৰিট মানে ৰিলিজন শংকৰদেৱৰ যোনটো ৰিলিজন হয় ঠিক আছে বা ৰিলিজিয়াছ বিলিভ বুলি ক'ব পাৰে শংকৰদেৱৰ যোনটো ৰিলিজিয়াছ বিলিভ হয় তাক কোৱা হয় ভগৱৎ ভাগৱত ধৰ্ম বুলি কোৱা হয় বা এক শৰণ ধৰ্ম বুলি কোৱা হয় কিয় কোৱা হয় কুৱেশ্যন নম্বৰ এইট কুৱেশ্যন নম্বৰ এইট অপশ্যনসমূহ পঢ়োঁ শংকৰদেৱা ষ্টিচিং ইজ মেলি বেচন ভগৱত পুৰা শংকৰদেৱা ষ্টিচিং ইজ মেলি বেচন ভগৱৎ গীতা এণ্ড অপশ্যন চি বোধ এণ্ড বি এণ্ড অপশ্যন ডি অ'নলি এ ইজ কাৰেক্ট অকে চ' কুৱেশ্যন নম্বৰ এইটৰ শুদ্ধ উত্তৰটো কি হ'ব শংকৰদেৱৰ যোনটো ৰিলিজিয়াছ বিলিথ আমি সকলোৱে জানো সেইটো আমাৰ ভগৱৎ গীতা তাৰ পৰা ইনস্পায়াৰ্ড হৈছে যিমানখিনি আমি শংকৰদেৱৰ শিক্ষা পাওঁ বা টিচিংছ পাওঁ সেই গোটেইখিনি ভগৱত পুৰাণ আৰু ভগৱৎ গীতাৰ দ্বাৰা ইনস্পায়াৰ্ড হয় চ' সিয়ে দ্য কাৰেক্ট অপশ্যন ইজ অপশ্যন চি বট এ এন বি আৰ দ্য ৰাইট অপশ্যন কুৱেশ্যন নম্বৰ এইটৰ চি টো শুদ্ধ উত্তৰ হ'ব অ'কে নেক্সট কুৱেশ্যন নম্বৰ নাইন শংকৰদেৱা প্ৰিঞ্চিপুল অফ বৈষ্ণৱা মুভমেণ্ট ইনক্লুডেড এছ শংকৰদেৱৰ যোনটো প্ৰিঞ্চিপুল হয় বৈষ্ণৱা মুভমেণ্টৰ লগত ৰিলেটেড সেইটো তলৰ কোনটোৰ লগত ৰিলেটেড হয় শংকৰদেৱাছ প্ৰিন্সিপল অফ বৈষ্ণৱা মুভমেণ্ট ইজ ৰিলেটেড টু গুৰু এণ্ড দেৱা গুৰু দেৱা ভক্তি এণ্ড নামা চ' বোধ অল অফ দিছ এপশনছ আৰ কাৰেক্ট শংকৰদেৱৰ শংকৰদেৱৰ যোনটো বৈষ্ণৱ ধৰ্মৰ প্ৰিঞ্চিপল হয় এই গোটেইকেইটাৰ লগতে ৰিলেটেড হয় গুৰু দেৱা ভক্তি এণ্ড নামা এণ্ড অল অফ দিছ আৰ কাৰেক্ট অপশ্যন ৰাইট ং বৈষ্ণৱ বৰগীত প্ৰথমবাৰৰ কাৰণে ৰচনা কৰা হৈছিলে অপশ্যন এ নাৰায়ণ কাহে ভকতি এন অপশ্যন বি মন মেৰী ৰাম এন অপশ্যন চি পাৱে পৰিহৰি এন অপশ্যন ডি আৰ কম্পিত মাধৱ অ'কে কুৱেশ্যন নম্বৰ টেনৰ শুদ্ধ উত্তৰটো কি হব চ' বৈষ্ণৱ মুভমেণ্টৰ সময়ত আমাৰ বৰগীত এটা ইম্পৰ্টেণ্ট ৰোল প্লে' কৰিছিলে বৰগীত এটা ইম্পৰ্টেণ্ট এটা ক্ৰিয়েচন হয় আমাৰ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ ৰাইত চ' কুৱেশ্যন নাম্বাৰ টেনৰ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন বি মন মেৰী ৰাম বুলি যুনটো আমাৰ বৰগীত আছে হে বৰগীতটো আমাৰ প্ৰথম বৰগীত হয় ওকে এটু কোনে ৰচনা কৰিছিলে শংকৰদেৱে না মাধৱদেৱে ৰচনা কৰিছিলে সকলোে মোক কমেন্ট ছেක්ෂনত দিব নেক্সট কোয়েশ্চন নাম্বা ইলেভেন শ্রীমন্ত শংকৰদেৱ তথ ইকুইলিটি অফ হিউমেন বিং এন্ড এক্সেপ্টেড 브্ৰাդাৰহুড ইৰেসপেক্টিভ অফ অল কাস্ট এন্ড ৰিলিজিয়ন এমং হিজ ডিসিপ্লিন হুইচ অফ দ্য ফলোইং ইজ মিটছ মেটছ সো ইয়াতে কোৱা আছে যে শংকৰদেৱে কি কৰে সকলো ধৰ্ম সকলো সকলো ধৰ্ম সকলো হিউমেন বিয়িং আৰু হিউমেন বিয়িঙকে সমান চকুৰে চাই আৰু যিয়ে বা তেওঁৰ কাষ্ট নহওক যি ৰিলিজন নহওক সকলো মানুহক তেওঁ সমান চকুৰে চাই ভাতৃত্ব বোধ জগাই তোলে ৰাইট শ্ৰীমন্ত শংকৰদেৱে সেইটো আমাক আহ বিশেষকৈ শিকাইছিলে আৰু এই শ্ৰীমন্ত শংকৰদেৱৰ কেইবাজনো ডিচিপ্লিন আছিলে তেওঁ কেইবাজনো ফলোৱাৰ আছিলে বইচ নৱ মুভমেণ্টৰ লগত ৰিলেটেড হওঁক বা শ্ৰীমন্ত শংকৰদেৱৰ লগত ৰিলেটেডে হয় তেওঁক বহুতে ফ'ল' কৰিছিলে চ' সেই যোনবিলাকে ফ'ল' কৰিছিলে যোনবিলাক ডিচিপ্লিন ফ'ল' কৰিছিলে তলৰ এইকেইটাৰ ভিতৰত মিট মেটচ হৈ আছে বুলি কৈছে এতিয়া আমি অপশ্যন এইটো চাওঁ চান্দা চাই ডেট ইজ তেওঁ আছিলে এগৰাকী মুছলিম ডিচিপ্লিন নেক্সট গোবিন্দ তেওঁ আছিলে গাৰু ডিচিপ্লিনৰ আৰু পৰমানন্দ আহোম ডিচিপ্লিন জয়ানন্দ ভুটিয়া ডিচিপ্লিন দামোদৰ বা বনিয়া অকে এইকেইটা মিলি থকা নাই সকলো ধৰ্মৰে শংকৰদেৱৰ আছিলে অকে শুদ্ধ শুদ্ধ উত্তৰটো হব আমাৰ পৰমানন্দ পৰমানন্দ এইটো মিলি থকা নাই কাৰণ পৰমানন্দ আহোম ডিচিপ্লিনৰ নাছিলে পৰমানন্দ আছিলে আমাৰ মিৰি বিশেষকৈ হি ৱাজে বিশেষকৈ মিৰি ডিচিপ্লিনৰ আছিলে অ'কে চ' হি ইজ নট এ আহোম ডিচিপ্লিন অ'কে আহোম ডিচিপ্লিনৰ এগৰাকী আছিলে যাৰ নামটো হৈছে নৰহৰি আপোনালোকে মনত কৰি থ'ব পাৰে আহোম ডিচিপ্লিন ইয়াত হ'ব লাগিছিলে নৰহৰি কিন্তু আছে পৰমানন্দ কাৰণ পৰমানন্দ মিৰি ডিচিপ্লিনৰ আছিলে চ' অপশ্যন চি ইজ দ্য ৰাইট অপশ্যন অ'কে নেক্সট কুৱেশ্যন নম্বৰ টুৱেলভ চেলিব্ৰেট ডিভি যিসকলে চিৰকুমাৰ হৈ থাকে বিয়া নাপাতে বা বিয়া নাপাতে চ' তেওঁলোকক কেনেকুৱা কি বুলি কোৱা হয় অপশ্যন এ কেৱলীয়া ভক্ত আৰু অপশ্যন বি সত্ৰাধিকাৰ অপশ্যন চি বৰ্ড অপশ্যন ডি নাইন চোনবিলাক চেলিব্ৰেট বা বিয়া নাপাতে অকে চ' সদায় চিৰকুমাৰ হৈ থাকে সত্ৰত তেওঁলোকক কি বুলি কোৱা হয় কেৱলীয়া ভকত বুলি কোৱা হয়নে সত্ৰাধিকাৰ বুলি কয়নে কি বুলি কোৱা হয় কুৱেশ্যন নাম্বাৰ টুৱেলভ ইজ নোন এজ কেৱলীয়া ভক্ত যিসকলে কেতিয়াও বিয়া নাপাতে তেওঁলোকক কেৱলীয়া ভক্ত বুলি কোৱা হয় অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টিন চুফি জিমৰ ওপৰত কেইটামান কুৱেশ্যনছ মই দি ইয়াতে দিছো দ্য ৱৰ্ড চুফি কেম ফ্ৰম চফি শব্দটো ক'ৰ পৰা আহিছে আৰবিক ৱৰ্ড চাফ এণ্ড আৰবিক ৱৰ্ড চাফা বে এন বি এন দান চুফি শব্দটো ক'ৰ পৰা আহিছে অকে চ' ইয়াৰ সুদ্ধপশ্যন এণ্ড বি আৰ কাৰেক্ট চুফি শব্দটো আমাৰ আৰৱিক শব্দক মানে দুটা বিলিভ আছে আৰৱিক শব্দ চাফ এই শব্দটোৰ পৰা আহিছে বুলিও কিছুমানে গণ্য কৰে আৰু কিছুমানে ভাবে যে চাফা যোনটো শব্দ হয় আৰৱিক শব্দত তাৰ পৰা আহিছে ৰাইট চ' ইয়েৰ দ্য বথ অপশ্যন আৰ কাৰেক্ট চ' অপশ্যন চি ইজা ৰাইট অপশ্যন য়েছ নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰটিন ফানা ইজ অফ এ সুফি মুভমেন্ট হুইস ইমপ্লাইজ সুফি মুভমেন্ট ইম্পর্টেন্ট কথা বৈশিষ্ট্য হয়েছে ফানা ওকে এই ফানা শব্দটে কি বুঝায় অপশন এ প্রটেক্ট হিউমেন উইথ অল গুড ভার্সুস এন্ড অপশন বি স্পিরিচুয়াল মার্জার অফ ডিভোটিস উইথ আল্লাহ অপশন সি ওয়ান গড ফর এন্টার ইউনিভার্স এন্ড স্পিরচুয়াল ড্যান্স এন্ড মিউজিক টু প্রমোট দেয়ার কনসেপ্ট কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন ফানা মানে কি হয় য়েছ ইয়াৰ শুদ্ধতো হ'ব দেট ইজ অপশ্যন বি ইজ চাই ফুল ইজ কাৰেক্ট ছবি বিষ্ণু অজন অ'কে কাৰেক্ট চ' স্পিৰিচুৱেল মাৰ্জাৰ অফ দ্য ডিভটি অফ আলাহটো ফানা বুলি এটা বহুত এটা ফেমাছ গান এটাও আছে হয়তো এখন ফিল্মৰ ছ' সেই ফিল্মখনৰ নামটো সেই ফিল্মখনৰ গানটো আপোনালোকে মনত পেলালে হয়তো আনচাৰটোও কৰিব পাৰিব অ'কে চ' ফানা মানাইছে ওৱান গট ফ'ৰ দ্যা এনটায়াৰ ইউনিভাৰ্ছ অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ ফিফটিন ইনচা ইনচান ই কাল কামিল মোৰ প্ৰনাউনচিয়েচনটো ভুল হ'ব পাৰে ইজ কেৰেক্টাৰিষ্টিক্স অফ চুফি মুভমেণ্ট হুইচ ইমপ্লাইজ ইনচান এ কামিল এইটো এটা চুফি মুভমেণ্টৰ কেৰেক্টাৰিষ্টিকছ হয় ইয়াৰ মিনিংটো কি হয়

ৰাইট আৰু কম্পিটিশ্যনো বহুত টাফ হ'ব কাৰণ সকলোৱে যেতিয়া ধুনীয়াকৈ আনচাৰবিলাক দি থাকে তেতিয়াহ'লে গম পোৱা যায় যে কাট অফো হাই যাব আৰু কম্পিটিশ্যনো টাফ হ'ব চ' সকলোৱে ভালকৈ প্ৰিপেৰেশ্যন কৰিব লাগে ৰাইট নেক্সট কুৱেশ্যন নাম্বাৰ ছিক্সটিন ৱাহাদত উল ৱজুদ ইজ কেৰেক্টাৰিষ্টিক্স অফ চুফি মুভমেণ্ট হুইচ ইমপ্লাইজ ৱাহাজত উল ৱজুদো এটা হৈছে চুফি মুভমেণ্টৰ চুফি

হোৱাট ইট মিন প্ৰটেক্ট হিউমেন উইথ অল গুড ভাৰ্চিচুৱেলা একেখিনি অপচনে দিয়া আছে বেলেগ বেলেগ ধৰণে চ' চামা ৱৰ্ডটোৰ মিনিংটো কি হ'ব কুৱেশ্যন নাম্বাৰ ছেভেনটিন ইয়াৰ শুদ্ধ স্পিৰিচুৱেল ডেঞ্চ এণ্ড মিউজিকটো প্ৰমোট দিয়া কনচেপ্ট চ' যোনটো আমাৰ যোনখন ডান্স আৰু মিউজিকক প্ৰমোট কৰাটোৱেই হৈছে ডান্স আৰু মিউজিকৰ জৰিয়তে নিজৰ নিজৰ কনচেপ্টখিনি প্ৰমোট কৰাটোৱে হৈছে চাম শব্দটোৰ মিনিং অকে নেক্সট কুৱেশ্যন নাম্বাৰ এইটিন হুইচ অফ দ্য ফলয়িং ইজ নট ট্ৰু ফৰ চুফি মুভমেণ্ট চুফি মুভমেণ্টৰ লগত ৰিলেটেড তলৰ কোনটো শুদ্ধ নহয় কুৱেশ্যন নাম্বাৰ এইটিন ইয়াতে মন কৰিব ইয়াত কোনটো শুদ্ধ নহয় বুলিহে সুধিছে অ'কে অপশ্যন এ আলটিমেট গলচ অফ দ্য চুফিজিম ইজ ইউনিয়ন উইথ দ্য গড এন চুফিজিম মেলি ফ'ল পিৰ মৰ্চিদ এণ্ড দা দে ষ্ট্ৰিক্টলি চাপৰ্ট ইলাবৰেট ৰিচুৱেলছ একৰ্ডিং টু ছুফিজিম লাভ অফ গড মিনচ লাভ টুৱাৰ্ড দা হিউমেনিটি অ'কে ইয়াত কিছুমান কডছ দিয়া আছে লাইক অ'নলি এ ইজ কাৰেক্ট চৰি কাৰেক্ট নহয় ইয়াত নট কাৰেক্টটো সুধিছে চ' অনলি এ অ'নী বি এণ্ড বি অ'নলি চি এণ্ড অল অফ দিছ অকে চ' যোনটো আমাৰ কুৱেশ্যন নম্বৰ এইটিন হ'ব যে চুফি মেণ্টৰ লগত তলৰ কোনটো শুদ্ধ নহয় সকলো আনচাৰ শুদ্ধই হৈছে বিষ্ণু টিনা ছবি অপশ্যন চি ইজ ৰাইট অপশ্যন ষ্ট্ৰিক্টলি চাপৰ্ট ইলাবৰেট ৰিচুৱেলছ এইটো আমাৰ শুদ্ধ নহয় এইটো ইয়াত হ'ব কি লাগিছিলে ইয়াত উল্টা লিখি দিয়া হ'ল এইটো হৈছে ডিড নট চাপ'ৰ্ট ইলাবৰেট ৰিচুৱেলছ বহুত বেছি ৰিচুৱেলছ তেওঁলোকে ছাপৰ্ট নকৰে অপচন চি ইজ অপচন হিয়েৰ অকে চ' এইটো নাম্বাৰ থ্ৰী শুদ্ধ হ'ব কুৱেশ্যন নাম্বাৰ নাইনটিন হোৱাট ডু ইউ মিন বাই খানকাহ অকে খানকাহিনিংটো কি হয় অপচন এ ডিফাইড এজ এ হাইচ ল ছ খালিফা হাউজ অফ ইছলামিক উলেমা চ' খানকাহ ইয়াৰ মিনিংটো কি হয় একচুৱেলি খানকাহৰ মিনিংটো হৈছে ইট ইজ ডিফাইন এজ এ হচপাইচ লজ কমিউনিটি চেণ্টাৰ অ ডাৰ্মিটৰি ৰাণ বাই দা চফিচ মানে হচপাইচ মানে হৈছে ধৰ্মশালা এইটো ছোফিজিমৰ বা ইছলামৰ ধৰ্মশালা লজ বা এটা কমিউনিটি চেণ্টাৰ বুলিও ক'ব পাৰি বা এইটো ডাৰ্মিটৰি মানে ছাত্ৰাবাসৰ নিচিনা কিবা এটা যোনটো চুফিসকল তাত থাকে ৰাইট চ' এনেকুৱা ধৰণৰ এটা কমিউনিটি চেণ্টাৰ হয় বা এটা হচপাইচ হল হয় ৰাইট চ' সি এটা ৰাইট অপশ্যন ইজ কুৱেশ্যন নাম্বাৰ নাইনটিনৰ অপশ্যন এটো ইয়াতে শুদ্ধ উত্তৰ হ'ব অকে নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফল কৰে সেই অৰ্ডাৰ বিলাকৰ চুফিজিমৰ সেই অৰ্ডাৰ বিলাকৰ ভিতৰত যোনটো অৰ্ডাৰ হৈছে সেই অৰ্ডাৰটো কোনে দিছিলে অকে চইন চিষ্টি আবু ইচাক শ্বামী নিজাবুদ্দিন অলিয়া এণ্ড আমিৰ খুচৰু টুৱেণ্টি উত্তৰটো কি হ'ব ইচাক এইটো শুদ্ধ উত্তৰ হ'ব অকে নেক্সট আমাৰ চাওক কুৱেশ্যন নাম্বাৰ ইন আছাম স্প্ৰেড বাই অসমৰ যিটো চুফিজিন কোনে স্প্ৰেড কৰিছিলে আজান পিৰ মইনুদ্দিন সিষ্টি নিজামুদ্দিন অউলিয়া এন নান

কুয়েশ্চন নাম্বার টুয়েন্টি টু এই আমার হয়তো লাস্ট কুয়েশন হব এবার কুয়েশন নাম্বার টুয়েন্টি টু টুয়েন্টি থ্রি আর একটা আছে ওকে কুয়েশন নাম্বার টুয়েন্টি টু শুদ্ধ হব অল অফ ডিজ আর দ্য কারেক্ট অপশন বেলে বেলে সিলসিলা থাকে সুফিজিমর রাইট আপনাদের হয়তো জানে সো ইয়ার গোটেকটা সিলসিল এই কটাই শুদ্ধ হয় ওকে নেক্সট কুয়েশন নাম্বার টুয়েন্টি থ্রি হুইচ অফ দা ফলোইং সুফি সেন ভার্স অফ টিচিং রিটেন ইন পাঞ্জাবি এন্ড অলসো কোটেড ইন দ্য আদি গ্রান্ট

পেপাৰ চিখনৰ যোনটো ফাইভ হাণ্ড্ৰেড এম চি কিউ ছিৰিজ হয় চ' তাৰ ওপৰত মই দিবৰ কাৰণে চেষ্টা কৰিম কাইলৈ অ'কে সকলো আহিব পাৰ্টিচিপেট কৰিব মই সাতটাৰ পৰা আঠটা বজাৰ ভিতৰত লেচনছখিনি দিবৰ কাৰণে চেষ্টা কৰোঁ পাৰিলে মই সাতটা বজাতে দিওঁ বা বহুত বেছি কিবা খেলি মেলি থাকিলে নেটৱৰ্ক প্ৰব্লেম থাকিলে ৱাইফাই ডাউন থাকিলে তেতিয়াহে মই আঠটা বা অকণমান দেৰি হৈ যায় অ'কে চ' আই হোপ আপোনালোকে কথাখিনি বুজিছে এণ্ড ইফ ইউ হেভ এনি ডাউট ইউ কেন আক্স ইন দ্য কমেণ্ট চেকচন বিলো কমেণ্ট চেকশ্যন আপোনালোকে সুধিব আৰু আমাৰ টেলিগ্ৰাম চেনেলটো জইন কৰি ল'ব ইয়াতে ভাল ভাল আপডেট কিছুমান ইয়াতে পাই থাকিব পাৰে অ'কে চ' গুড নাইট টু ইউ অল এণ্ড থেংক ইউ ফৰ ৱাটিং এণ্ড বেষ্ট আজি নতুন নতুন নাম কিছুমান মই দেখা পালো তেহা চিমিকা হয়তো সকলোৱে চাই থাকে যদিও পাৰ্টিচিপেট নকৰে উম অ'কে চ' সকলোৱে পাৰ্টিচিপেট কৰিব বুলি আশা থাকিল থেংক ইউ এভৰি ওৱান এণ্ড গুড নাইট